আকাশৰ বাহিৰে ঘৰখনত অইন মানুহৰ কথা চিন্তা কৰিবলৈ পাপাৰ অৱকাশ নাই ক'বলগীয়া আছেনে ইয়াত আৰু কিবা মানে তুমি শুনিব নিবিচৰা কিছুমান অপ্ৰয়োজনীয় সত্য শুনিবলৈ ইচ্ছা হৈছে নেকি কি হ'ল বৰ ডাঙৰকৈ মাতি দিছে মই কথাবিলাক অনাৱশ্যকভাৱে ডাঙৰ কৰাৰ চেষ্টা কৰিছোঁ মই অনাৱশ্যকভাৱে ডাঙৰ কৰাৰ চেষ্টা কৰিছোঁ যদি কৰিছোঁ কিয় জানো এইখন ঘৰত এটা পাগল আছে তাৰ বাবে এইখন ঘৰত সদায় নতুন নতুন অশান্তিৰ সূত্ৰপাত হয় বন্ধ কোঠাৰ ভিতৰত কি সোমাই থাকি নিজকে আবদ্ধ কৰি ৰাখিছে কি উপকাৰ কৰিছে তোৰ প্ৰতিদিনে তাৰ সম্পৰ্ক আজৰি আনি এইখন ঘৰত তই অশান্তিৰ সৃষ্টি নকৰিবি আকাশ তোমাৰ প্ৰথম সন্তান আৰু আকাশ থকালৈকে এইখন ঘৰত মোক গুৰুত্ব দিয়াৰ চেষ্টা নকৰে মোৰ লগত সম্পৰ্ক ৰাখিব নিবিচাৰে ভৱিষ্যতৰ কথা জড়িত সঁচা তুমিয়ে চোৱাচোন এটা পাগল এখন ঘৰত থকাৰ অৱস্থা তুমি তোমাৰ জীয়ৰী ময়ূৰীৰ বাবে এখন ভাল ঘৰৰ লগত সম্বন্ধ গঢ়িব পাৰিম বুলি আজিকালি তাই মোক কথাবিলাক এনেকৈ আজিকালি চোন বৰ ডাঙৰ ডাঙৰ কথা ক'ব তোৰ এই কথাবোৰ তোৰ হ'ব লগা কাৰোবাৰ মোৰ আগত নহয় শুনা এইখন ঘৰত যদি মই থকাটো বিচৰা তেন্তে কিন্তু ইয়াৰ আৱৰ্জনাবিলাক আঁতৰ কৰিব লাগিব আৱৰ্জনা এটা পৰিৱেশ নিকা কৰিবলৈ হ'লে তাৰ আৱৰ্জনাবোৰ তই যেতিয়া কথাবোৰ চিন্তা কৰিছ মই কথাবোৰ ভাবি চাম অন্ততঃ এইখন ঘৰত কোনবোৰ আৱৰ্জনাই লেতেৰা কৰিবলৈ চেষ্টা কৰিছে সেই কথা ভাবিব পৰাকৈ মোৰ মগজুত এতিয়াও শক্তি আছে এইখন ঘৰৰ পৰা মোক ওলাই যাবলৈ বাধ্য কৰিলো চলিবা কাৰণ এনেধৰণৰ এটা পৰিৱেশ হয়তো প্ৰীতিৰ বাবে কিন্তু এদিন এইখন ঘৰত সকলোবিলাক মই উলট
কপালত কৰিহে এই পাগলটো ডিঙিত ফাঁচ লগাই দিবা
আশাৰ সপোনবোৰ সাজিছিলি মনতে তই আশাৰ সপোনবোৰ এচাতি ধুমুহাহি কৰিলে আনবা এচাতি ধুমুহাহি কৰিলে আনবা অসহায় আজি মাথো অসহায় আজি মাথো ভঙা কৰি কাৰো চুমনি ভঙা কৰি কাৰো চুমনি মনৰ মানুহ হেৰাল কেলি বিচাৰি নাপাওঁ মনৰ মানুহ হেৰাল কেলি বিচাৰি নাপাওঁ এচাতি ধুমুহাহি কৰিলে ধানবা এচাতি ধুমুহাহি কৰিলে ধানবা অসহায় আজি মাথো মই অসহায় আজি মাথো মই অসহায় এটা কাম কৰ তই টুপিটো লৈ ল এইফালে চুলিকেইটা তলত ভৰাই ল লাগিছে এতিয়া বাহিৰলৈ ওলাই যা চাওঁ তোক কোনটো লৰাই ছোৱালী বুলি কয় আধুনিকতাৰ নামত তহঁতি নিজক দাঙি ধৰাৰ যি হ'ব হ'ব দাদা তই নাৰীৰ প্ৰতিত লেকচাৰ দিব নালাগে নিজৰ মনে মন নকৰ কিয় কাণত কাণ ফুলি মূৰত দিগন্ত জম্বৰ দৰে অসংখ্য মাদলি আকৌ যে স্পৰ্টিং টপ পিন্ধিছে তলতে কেইডালমান ৰাখি এই যে তিনিআলি চাৰিআলিত বাইকৰ ওপৰত যে চাল দি ফুৰা সকলক দেখি মোৰ কি অনুভৱ হয় তই নুসুধ
তোৰ মুখ আছে কাৰণে যি টি কথা কৈ নাথাকিবি একদম মানে চিনি পোৱা নাই দাদা কিন্তু মোক এনেদৰে জোকাই দিবলৈ মানা কৰে মানে কালি ৰাতি বাইক চলাই যে আহিছিলো নাকৰ পৰা ওলোৱা পানীখিনি ইয়াতে বহি ৰৈছে আজি কেইদিনমানৰ পৰা অফিচলৈ সঠিক সময়ত যোৱা নাই আৰু তই আহিছ মানে নিজৰ ব্যৱসায় সদায় নিজৰ নিয়ন্ত্ৰণত ৰখাটো ভাল মোক ক'বলৈ দে এই ঘৰখন আজি এদিন ভৱিষ্যতে ঘৰখন মানুহে কৰিবলৈ এটা সামান্য ভুলৰ কাৰণে গোটেই জীৱনটো আহুত লাগি যাবলৈ বৰ বেছি সময় নালাগে মই তোৰ পৰা এটা নিশ্চয়তা মই যাক এই অগাধ সঁচাকৈ উপযুক্ত হয় নে মই তোৰ পৰা এটা যা ভিতৰলৈ যা কিন্তু মান মই তোৰ বিষয়ে মোৰ মানসিকভাৱে বিকাৰগ্ৰস্ত এজন যুৱক আছে দেউতা কিছুমান কথা নিজে উপলব্ধি কৰাৰ পাছত মই আকৌ নতুনকৈ বুজাই দিব লাগিব বুলি মই ভবা নাই মই বুজি পাইছো দেউতা মই তোমাৰ ছোৱালী তোমাৰ তেজ প্ৰতিধ্বনিত প্ৰবাহিত হৈ আছে মই নিজক পৃথক কৰি ৰাখিবলৈ চেষ্টা কৰিছো দেউতা কেতিয়াবা যে মোৰ বিশ্বাসৰ ভেটিত কম্পনৰ সৃষ্টি হ'ব পাৰে সেই কথাটো উপলব্ধি কৰিব পাৰিছনে ভংগ হৈ যাব পাৰে সেই কথাটো এবাৰ উপলব্ধি কৰিব পাৰিছনে
মানুহৰ আউল লাগি যাব পাৰে দেউতা মই এটা ৰিক্স ল'ব বিচাৰিছোঁ আকাশৰ মনত থকা সেই ভয় সংকাপুৰ আঁতৰাই এজন পূৰ্ণাংগ মানুহ কৰিব বিচাৰিছোঁ এটা বেলুনৰ সংস্পৰ্শৰ পৰা সেই ল'ৰাটোৰ পৰা মোৰ বিপদ হ'ব পাৰে বুলি মই নাভাবোঁ দেউতা মই নিজক হেৰাব লগা কাম কৰি তোমাৰ অস্তিত্ব অৱহেলা কৰিবলৈ চেষ্টা নকৰোঁ উদয় হোৱা সত্যটো দেখি নিশ্চয় কথাটো অনুমান কৰিব নোৱাৰি দেউতা পাৰিব দেউতা কিন্তু ইয়াক চন্দ্ৰকলা ডাঙৰৰ সূৰ্যই আকৌ আত্মপ্ৰকাশ কৰিব চন্দ্ৰদৰে ধাৰ পৰা পোহৰে জিলিকি উঠা নহয় দেউতা কিয় আহিছা তুমি ইয়ালৈ কি লাগে তোমাৰ কি লাগে হা তুমি তো মোৰ পৰা সকলো কাঢ়ি লৈ গৈছা এই আকৌ আহিছা কি পাবা এখন শুকান আৰু শুকা হৃদয় তুমি মোৰ মাক আনি দিব পাৰিবা কেনে ডাঙৰ এটা প্ৰবল শব্দ হৈছিল তুমি শুনিছিলা পাপাই মাৰ মাংসবিলাক বুটলি মোনা এটাত ভৰাই লৈ আহিছিল তুমি চিনি পোৱা মানুহৰ মাংসৰ গোন্ধ চিনি পোৱা মানুহৰ মই দেখোন ভিতৰতে আছো কিন্তু মোৰ ভিতৰত অনাধিকাৰ প্ৰৱেশ কৰা এইজনী কোন হা
পাইছো এইজনী মনা পাগলী তোক মই ভিতৰলৈ যাবলৈ কৈছো নহয় ভিতৰলৈ যা তই কি মোনাক চিনি নাপাও আমি যে স্কুললৈ যাওঁতে সেই বৰগছজোপাৰ তলত যে বহি থাকে পাগলীজনী নিজৰ ল'ৰাটোক যে এই ডিঙি চিপি মাৰিছিল পাগলীজনী এই পাগলী তোক কি লাগে হাতী তোক মই ভিতৰলৈ যাবলৈ কৈছো ভিতৰলৈ যা কিন্তু এইজনী ইয়াত কিয় থাকিব হা কিয় থাকিব তাইক মই চুলি ধৰি মাৰি দেখি যাবি মই কিমান খান দিলা এই পাগলটোৰ মোক সদায় জোলাই মাৰিছো সেইদিনাৰখিনি পাহৰিলে হ'ব তই মোক পাগল বুলি কৈছ হা পাগল বুলি কৈছ ভাই কিয় হা কিয় আৰে মই তোৰ কিবা অন্যায় কৰিছো নেকি সেইখন জানো মাৰ ফটো নহয় মোৰ মাৰ ফটো নহয় আৰু সেইখন জানো গীতা নহয় চাহৰ ভালকে গীতা নহয় আৰে পাগল এটাৰ কি ইমান খিনি জ্ঞান থাকিব পাৰে ডাক্তৰে ৰিপৰ্ট বিলাক দিয়ে মই চাওঁ মই পাগল হয়নে নে মোক পাগল সজাবলৈ যত্ন কৰা হৈছে মই চাম আৰু চাম নে মোৰ এই ভাবুক স্বভাৱটোক তই পাগল কৰি পেলাবলৈ যত্ন কৰিছ মই পাগল নহয় পাগল তই পাগল এইজনী চালা পাগলৰ খোজ ভালকৈ ক'লে নুশুন তোক আজি মই এই দে পাগলটোক আজি মই একেবাৰে মাৰি পেলাম এজন দুৰ্বল মানুহৰ ওপৰত বীৰত্ব দেখুৱাটো পুৰুষত্ব নুবুলে কিয় মই আপোনাক এৰি দিবলৈ কৈছো তোমাৰ লাজ লগা নাই এৰি দিয়ক যদি নিদিও নিদিলে জোৰ কৰিম আৰু তাৰ পাছত যি পৰিণতি হ'ব তেতিয়া কিন্তু মোক দোষাৰোপ কৰিব নোৱাৰি এজন সবল মানুহে হাতত এডাল বেল লৈ দুৰ্বল মানুহক অত্যাচাৰ কৰাটো মই সহ্য কৰিব নোৱাৰো এতিয়া যদি মই তোমাৰ গাত দুটা কোপ মাৰো তেতিয়া তুমি মোক কি বুলি ক'বা সম্বলৰ কুখ্যাত পুৰণ দেৱী নে ময়ো পাগল তোমাৰ লাভ লগা নাই সাধাৰণ ছোৱালীৰ আগত মুখ ঠেকেল দেখাই কৰাৰ পাছত তুমি বাৰু অনুভৱ কৰিব পাৰিছানে এইজন পুৰুষৰ দুবাহুত সঞ্চিত হৈ থকা শক্তিৰে যদি তোমাৰ গাত দুটা কোপ মাৰে তেনেহ'লে এইজন তোক ইয়াত কি লাগে শান্তনুদাৰ লগত শান্তনুদাই লৈ আহিলে আৰু তই দৌৰি আহিলি এইখন ভদ্ৰ মানুহৰ ইয়াত আকাশৰ দৰে মানসিক বিকাৰগ্ৰস্ত মানুহক হাতত এডাল বেল লৈ শাসন কৰা ভদ্ৰ মানুহ থাকে কেতিয়াবা নিজৰ সোণা কাপোৰ হাতত লৈ ইয়াৰ পৰা দৌৰি পলাব লাগে সেইটো মোৰ কথা ইয়াত আপোনাৰ কি আহে যায় মুখখন দিলে ঠিকে আছে মোৰ কি আহে বা যায় সেইটো মই নাজানো
কিন্তু তোৰ গাত যেন বোকা লাগিব সেইটো কিন্তু ঠিক ব'লা আমি ভিতৰলৈ যাওঁ কি কৈ যাম মই দৰৱ লগাই দিম নহয় ব'লা নতুনকৈ পাখি গজিছেতো বেছিকৈ ওলাৰ চেষ্টা কৰিছে কিন্তু কাৰ পাখি কেনেদৰে ভাঙিব লাগে সেইটো অন্তত এই শান্তনু বৰুৱাই জানে মোৰতো একেবাৰে আকৌ ব'লা পাৰ্টি চাগে তাত আৰম্ভ হ'লেই ব'লা আকৌ ব'লা বিৰাট ভাল লাগিল জানা তাত যে কবিতা কবিতা লিখা কথাবোৰ আছে ইমান যে ধুনীয়া লাগিল আৰু জানা তাত গানো আছে আৰু মই মনে মনে গাইছিলো শুনিবা তুমি শুনিবা কিন্তু তুমিও মোৰ লগত গাব লাগিব মই নাগাওঁ দেই নোগোৱাটো তেনেহ'লে মই নাগাওঁ যোৱা তুমি কোৱা ময়ো গাম গাবা ঠিক আছে মিছাই পাতিলো সখী হৃদয় দেখিছো যাতনাৰে ভৰা তথাপি ৰাখিছো থাকি হৃদয় দেখিছো যাতনাৰে ভৰা তথাপি ৰাখিছো থাকি মিছাই পাতিলো সখী হৃদয় দেখিছো যাতনাৰে ভৰা তথাপি ৰাখিছো থাকি হৃদয় দেখিছো যাতনাৰে ভৰা তথাপি ৰাখিছো